নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল লগতে মোৰ আই মাতৃসকল কেনে আছে আপোনালোক আশা কৰোঁ ভালে আছে লগতে মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ আপোনালোকক স্বাগতম জনালোঁ আৰু আজি আমি এই ভিডিঅ'টিত জানিম ছাগলীৰ গাখীৰ হোৱাৰ লাভৰ বিষয় আৰু ছাগলীৰ গাখীৰ বিভিন্ন ৰোগৰ কাৰণে ৰামবান তাৰে বিষয় ছাগলীৰ গাখীৰত এনেকুৱা গুণ লুকাই আছে যিয়ে বহুতো ৰোগত লাভকাৰী হয় কিছুমান ৰোগ বহুত দামী ঔষধেও ভাল কৰিব নোৱাৰি কিন্তু ছাগলীৰ গাখীৰ খালে ভাল হৈ যায় ছাগলীৰ গাখীৰেৰে মন উৎফুল্লিত কৰি ৰাখে আৰু ছাগলীৰ গাখীৰ কাঁহৰ লগত যদি ওলাই অহা তেজৰ যি সমস্যা সেই সমস্যাটো অতি লাভকাৰী দিয়ে ছাগলীৰ গাখীৰেৰে হাঁহফাৰৰ সমস্যা লগতে ডিঙিৰ বিষৰ সমস্যাও ভাল কৰে ই পেটকো ঠাণ্ডা কৰি ৰাখে আহক তেন্তে জানি লওঁ কি কি ৰোগৰ কাৰণে ছাগলীৰ গাখীৰ লাভদায়ক তাৰে বিষয়ে এক নম্বৰতে ডেংগু ডেংগু ৰোগৰ কাৰণে ছাগলীৰ যি গাখীৰ অতি লাভকাৰী হয় ইয়াৰ কাৰণে অলপমান ছাগলীৰ গাখীৰ লয় তাত মৌ জোল মিহলাই খাব লাগে যদি খুৱাই যায় তেন্তে ডেংগু ৰোগত আৰাম পোৱা যায় দ্বিতীয়তে কাহ যদি বেছিকৈ কাহৰ সমস্যা হৈ আছে তেতিয়াও যদি ছাগলীৰ গাখীৰ খুৱাই যায় তেতিয়া আৰাম পোৱা যায় তৃতীয়তে জ্বৰ জ্বৰৰ সমস্যাটো ছাগলীৰ গাখীৰ খালে ভাল হয় চতুৰ্থতে শিকুটি যদি শিকুটিৰ সমস্যা আছে বা মাজে মাজে শিকুটি হৈ থাকে তেন্তে ছাগলীৰ গাখীৰ খাব লাগে যদি ছাগলীৰ গাখীৰ খুৱাই যায় তেন্তে লগালগ ভাল হৈ যায় পঞ্চমতে গেছৰ সমস্যা যদি বেছিকৈ গেছৰ সমস্যা হৈ আছে তেতিয়াও যদি ছাগলীৰ গাখীৰ খুৱাই যায় তেন্তে আৰাম পোৱা যায় ষষ্ঠতে কেঁচুৱাৰ কাৰণেই সৰু ল'ৰা ছোৱালীৰ কেঁচুৱা তেওঁলোকৰ কাৰণেও যি ছাগলীৰ গাখীৰ অতি লাভকাৰী হয় সপ্তমতে নাকেৰে তেজ ওলোৱা যদি নাকেৰে তেজ ওলোৱা সমস্যা আছে তেতিয়াও যদি মানে ছাগলীৰ গাখীৰত অলপমান মিচিৰি মিহলাই পোৱা যায় বহুগুণে আৰাম পোৱা যায় অষ্টমতে জণ্ডিছ ৰোগত যদি জণ্ডিছ ৰোগ হয় আপোনালোকৰ এতিয়াতো গৰম দিন আহি আছে আৰু এই সময়ছোৱাত জণ্ডিছ বেছিকৈ হোৱা দেখা যায় গতিকে এই সময়ছোৱাত যদি আপোনালোকে ছাগলীৰ গাখীৰৰ লগত অলপমান মৌযোৰ মিহলাই খায় তেন্তে জণ্ডিচ ৰোগত বহুগুণেই আৰাম পোৱা যায় গতিকে এয়া আছিল ছাগলীৰ গাখীৰ খোৱাৰ লাভ আৰু বিভিন্ন ৰোগৰ কাৰণে ৰামবান যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগিছে তেন্তে এটা লাইক কৰিব লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব লগতে মোক কমেণ্ট কৰি জনাব কেনেকুৱা লাগিল মোৰ ভিডিঅ'টো বা আগলৈ কিবা বিষয়ত জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব ঠিক আছে লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি দিব কাৰণ আপোনালোকে যদি ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰে তেন্তে মই যেতিয়াও যিকোনো ভিডিঅ' আপলোড কৰিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যাব ধন্যবাদ